হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই চ্যানেল। কি খবর ফ্রেন্ডস? আপোনালোকৰ আশা কৰো ভালে আছে, মোৰো খবৰ ভালে। ফ্রেন্ডস, আজি ককা নাতিনী এটা কমেডি ভিডিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বেটি হৈছে ককা আৰু মই হৈছোঁ ককাৰ নাতিনী। তেতিয়াহ'লে কমেডিটো চাবলৈ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই থাকিব লাগিব। তেতিয়াহ'লে বলক আজিৰ ভিডিঅ'টো। তুমি পঢ়া? মই নপঢ়ো আজি ককা। কিয়? মই তোমাৰ লগত বজাৰত যাম। বজাৰত নাযা, তুমি পঢ়া। চকলেট লাগিব, মই চকলেট লৈম। মই না, মই পেন্সিল বক্স লাগিব, চকলেটো লাগিব। মই দুটাই লৈ দিম। লাগিব, মই নপঢ়ো আজি। কিয়? তুমি গান গোৱা এটা, তেতিয়া মই পঢ়িম। অ কাকা, মই নপঢ়লো, তুমি গান গাব লাগিব, তেতিয়াহে মই পঢ়িম। তুমি এটা গান গাই দিয়া ককা। তোমাৰ কাৰণে চকলেট আৰু পেঞ্চিল বক্স লৈ যাম। তুমি পঢ়া, মই তোমাক লৈ যাম। তেতিয়াহলে মই পঢ়ো, কিন্তু মোৰ কাৰণে চকলেট আৰু বক্স লৈ আহিবা দে ককা। দুৱা তুমি যোৱা। ককা, মোৰ কাৰণে চকলেট আৰু বক্স আনিব গৈছে গৈছে। মই এতিয়া পঢ়িম, এতিয়া পঢ়িম। ককাই কৈছে নহয়, পঢ়ি শুনি ডক্টৰ হ'ব লাগিব, মা দেউতাক কাম কৰি খুৱাব লাগিব, হয় না? সেইকাৰণে পঢ়িব লাগিব। মই পঢ়িম, এতিয়া পঢ়িম। অকণে আনে অমিতা, আমি নাই আনে আম, পকা পকা ফল পেট বলাই খাম। ককা আহিয়ে পোৱা নাই, চোন ইমান দেৰি হৈছে। ককা ক'ত বা গৈছে? ককা ক'ত বা গ'ল? অমা ককা ক'ত গৈছে? ককা আহাই নাই। চকলেট নাপালো, দোকান বন্ধ নহয় দোকান, সেইকাৰণে নাপালো, সেইকাৰণে চকলেট কালি লৈ আহিম, কালি লৈ আহিম, কালি লৈ আহিম, কালি চকলেট লৈ আহিম। কালি লৈ আহিবা চকলেট। বক্সটো ধুনীয়া হৈছে ককা, ককা ধুনীয়া বক্সটো। এতিয়া তুমি পঢ়াচোন, ধুনীয়া হৈছে ককা। মই পঢ়িছোঁ, এইটো পঢ়িছোঁ। অকণে আনে অমিতা, আমি নাই আনে আম, এইটো পঢ়িছোঁ ককা। ধুনীয়া তুমি ককা, তুমি পাদু দিছা, গোন্ধ ওলাইছে, গোন্ধ ওলাইছে। কি খাইছা তুমি ককা বজাৰৰ পৰা? একদম গোন্ধ ওলাইছে। চিঙৰা খাই আহিছা ন তুমি? কিয় চিঙৰা খাইছা? গোন্ধ, ইয়াত থাকিব নোৱাৰি। ককা এটা সাধু কৈ দিয়া না তুমি। সাধু শুনিম মই ককা। শুনিবা ৰবা, এটা আকাশত বান্দৰ আছিল, সেই বান্দৰটো কল খাই আছিল। তেতিয়া এটা টাইগাৰ আহি তাক খাই পেলাইছে। তাৰপিছত তাৰ বন্ধু আহিছে, বন্ধুটো আহি তাক বচাই লৈছে, বুজিছা? ককা আজি মই তোমাৰ লগত ফুলিব যাম দে আবেলি, তুমি মোক লৈ যাবা দে ককা। লৈ যাম। ককা আইতাক নক'বা আৰু মাকো নক'বা দে। পাপাটো কামত গুচি গৈছে, পাপা গম নাপায়। মই তোমাৰ লগত ফুলিব যাম হা, গধূলা আহি মই পলিম, পলিম, তাৰপিছত ভাত খাম, তাৰপিছত ভাত খাই মই হামু দিম দে ককা। ককা তুমি বহুত ভাল, তোমাৰ দিম ককা তুমি, তুমি বহুত ভাল ককা। তাতে গধূলা আমি মনে মনে ফুলিব যাম তোমাৰ লগত। তাতে ফুলিব যাম, তাতে ৰাস্তাত যাম। তাতে এটা পাৰ্ক আছে নহয়, ধুনু ধুনু পাৰ্ক আছে, তাতে চবেই যায়। মধুই যায়, মালতী যায়, মোক লৈ নাযায় ইহঁতে। কয় তুমি তোমাৰ ককাৰ লগত যাবা, তুমি সৰু আছা নহয় এতিয়া। সেইকাৰণে মই কৈছোঁ, মই ককাৰ লগতে যাম, মই তোমালোকৰ লগত নাযাওঁ, যোৱা, এনেকে কৈছোঁ মই। যাম দে ককা,
ফ্রেন্ডস আজি ককা নাতিনী কমেডি ভিডিওটো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্টত জনাব, যদি ভাল লাগে লাইক এটা কৰি দিব আৰু প্লিজ মোৰ চেনেলটো আপোনালোকে ছাবস্ক্রাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব যাতে পৰৱৰ্তী আহিবলগীয়া ভিডিঅ'সমূহ নটিফিকেশ্যনসমূহ পাই থাকে। আপোনালোকে যদি মোৰ কমেডি ভিডিঅ'বোৰ চাই ভাল লাগে কমেণ্টত জনাব, তেতিয়া মই এনেকুৱা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম আৰু সদায়নো কিমান কাম কৰা আপোনালোকক দেখুৱাই থাকিম, কাৰণ হাউচ ৱাইফ হয় যিহেতুকে সদায় যিখিনি কাম কৰোঁ সেইখিনিয়ে কৰোঁ, আপোনালোকেও ব'ৰ হ'ব, সেইকাৰণে আপোনালোকৰ কাৰণে মাজে মাজে মনোৰঞ্জন ভিডিঅ' লৈ আহোঁ যাতে আপোনালোকেও চাই ভাল পায়। তেতিয়াহ'লে বেছি কথা নকওঁ, আজি পৰৱৰ্তী অন্য এটা ভিডিঅ'ত আপোনালোকক লগ পাম, আজিলৈ আহিছোঁ, বাই বাই।